নমস্কাৰ বন্ধুনি সকল মোৰ ফালৰ সকলোকে হেপি হলি সকলোকে ফাকুৱাৰ বহুত বহুত শুভেচ্ছা থাকে আৰু ফাকুৱাৰ ৰংবোৰৰ দৰে সকলোৰে জীৱনবোৰ এনেকৈ ৰঙীন হৈ পৰক অৱস্থা বেয়া কৈ থাকক একদম নোৱাৰিলোঁ হেতেন ভিডিঅ' কৰিব দীপু লুকালে নি ঠিক নাই আমাৰ এজন পলালে ভয় কৰি এইকেইটা অৱস্থা বেয়া কৰি দিলে মোক শুনে শুনে অৱস্থা বেয়া কৰি দিয়ে এইকেইটা আপুনি চকুকেইটা চবেই ভালকৈ চাই লওক ইহি এহেঁতৰ অৱস্থাকেইটা দেখিয়ে মোৰ ভয় লাগিছে চুলি তুলি অৱস্থা নাই চেছ কৰিলে চেছ কৰিলে চাৰিটাইট হৈছে মোৰ ফোনৰো অৱস্থা নাই একেবাৰে এতিয়া কি ফোনটো ধুই পেলাম কিনি গৈ ই হে চুলি আনিলে চবতে হাঁহিলে চাওক পাই গৈছোঁ আৰু আমাৰ চিকিও হাঁহি নগ'লে আমাৰ চিকিকো হাঁহি নিদিলে কিমান কিউট লাগিছে চোৱা চোৱা আমাৰ চিকি কিমান কিউট লাগিছে চিকি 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 আমাৰ চিকিটো অৱস্থা চিকুটো অৱস্থা কি আ চিকিটো চোৱা না অৱস্থা আমাৰ চিকি আমাৰ কৰি যা খাই নিদিয়া খাই নগ'লে কি অৱস্থা কৰিলে ফটো মাৰ পৰিব হাতো কাঢ়ি দিয়ক আৰু এইকেইটা আজি ইমানেই গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ